আজিৰ মহিলা পুৰুষতকৈ কোনো গুণে কম নহয়। তাৰেই যেন এক সুন্দৰ নিদৰ্শন দাঙি ধৰিছে বোকাখাটৰ এইগৰাকী মহিলাই। নাম জোনমণি ৰাজখোৱা বৰা। এইখন ই ৰিক্সা চলাই নিজৰ পৰিয়ালটো পোহপাল দিয়াই নহয়, এতিয়া অনেকৰ বাবে আদৰ্শ হৈ পৰিছে বোকাখাটৰ যুগল গাঁৱৰ এইগৰাকী বিবাহিতা মহিলা। কৰ্মসূত্ৰে স্বামী থাকে ৰাজ্যৰ বাহিৰত, স্বামীৰ আয়েৰে ঘৰ চলোৱা অসম্ভৱ হৈ পৰিছিল জোনমণি ৰাজখোৱা বৰাৰ। কিন্তু এবছৰৰ পূৰ্বে এই ই ৰিক্সাখন লৈ জীৱনৰ আন এক সংগ্ৰামৰ বাবে ওলাই আহিল ৰাজপথলৈ। কণমানি সন্তানক ঘৰত থৈ দিনটো এনেদৰেই বোকাখাটৰ ৰাজপথত ই ৰিক্সা চলাই জোনমণিয়ে। আৰু ই ৰিক্সা চলাই কৰা উপাৰ্জনেৰে পৰিয়ালটো পোহপাল দিয়ে এইগৰাকী কৰ্মোদ্যমী মহিলাই, যাৰ বাবে এতিয়া আন দহৰ বাবে আদৰ্শ হৈ পৰিছে জোনমণি ৰাজখোৱা বৰা। এবছৰ হ'ল মাজে মাজে ড্ৰাইভাৰ চলায়, ড্ৰাইভাৰো ঠিককৈ নচলায়, সেইটো কাৰণে নিজে চলাওঁ। মানুহজনে পইচা এনেকুৱা চলিবলৈ নহয়গৈ, সেইটো কাৰণে নিজেও কিবা এটা কৰি পেলাই চলাটো। প্ৰথমে মানুহবোৰ ইমান নুঠে, ভয় কৰে মাইকী মানুহে চলাইছোঁ বুলিকে। এতিয়া লাহে লাহে দুজন এজন এনেকৈ উঠিবলৈ লৈছে, দিনটোত 300-400 আহে আৰু। হায়াৰ ছেকেণ্ডেৰী পাছ কৰি কিবা জবত এপ্লাই কৰোঁ, নাই তেনেকৈ নাপাওঁৱেই। এইগৰাকী কৰ্মোদ্যমী মহিলাৰ জীৱনৰ সাৰথি হৈ পৰিছে এইখন ই ৰিক্সা। নিজৰ কৰ্মোদ্যমী মন আৰু অধ্যৱসায়ৰ জৰিয়তে উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ এইগৰাকী শিক্ষিতা মহিলা এতিয়া সকলোৰে বাবে নিদৰ্শন হৈ পৰিছে। কেমেৰা পাৰ্চন প্ৰিয়মৰ সৈতে কাজিৰঙাৰ পৰা ৰঞ্জিত ৰজক, নিউজ লাইভ।